শ্রদ্ধার কৃষক বন্ধুসকল, আপোনালোকে নিজের খেতি দ্বারা সফল করবলে বিভিন্ন ধরনের প্রস্তুতি চলাবলগীয়া হয়। উন্নত সার, বীজ আর পথার প্রস্তুতি আদি বিভিন্ন ধরনের আয়োজন করে পেলায় আপনি যেটা খেতি দ্বারা সফল করবলে বিচার তেতিয়া কেতবোর বিশেষ সমস্যা, বিশেষক পোক পড়া, বেমার আজার বা প্রাকৃতিক দুর্যোগ আদিয়ে খেতিদরাক কেতিয়াবা আহকালের সৃষ্টি করে। আর আপনি বহু প্রস্তুতিরে করা খেতিদরাত বহু ক্ষতির সম্মুখীন হয়। গতি এনে এটা সংগ্রামত, এনে একটা যুদ্ধ বলে যদি ধরে লওয়া যায় খেতিদর খেতি করা কার্যটুক, সেই কার্যত আপনার এখন বিশেষ সুরক্ষা কবচ প্রয়োজন হয়। আর এই সুরক্ষা কবচ হয়েছে প্রধানমন্ত্রী ফসল বীমা যোজনা। আজি এই বিষয়ের ওপরতে আমি আলোচনা করবলৈ এই বিশেষ আলোচনার আয়োজন করা হয়েছে। আর এই আলোচনার মূল সত্যি আছে এই প্রধানমন্ত্রী ফসল বীমা যোজনার কৃষি সঞ্চালকালয় যে কোষ আছে, এই কোষত থাকা জ্যেষ্ঠ পরামর্শদাতা দেবজিৎ নেওগ মূল সত্যি আছে। আর মূল আছে আন এজন সমল ব্যক্তি, এই একটা প্রধানমন্ত্রী ফসল বীমা কোষতে কাম করা তেখেত হয়েছে মহকুমা কৃষি বিষয়া শস্য বীমা আঁচনির মকিবুর রহমান। নমস্কার, আপনার দুয়োকে স্বাগতম জানাইছো। ধন্যবাদ। প্রথমতে আমি প্রধানমন্ত্রী ফসল বীমা যোজনার বলে মানে যে আঁচনির কথা উল্লেখ করল, এই আঁচনির একটা আভাস দিবলৈ নেওগ ডাঙরী আপনি চমুক আমাকে বুঝাই কব নাকি? ফসল বীমা যোজনা আঁচনি 1985 চনের দেশ চলি আসে, কিন্তু 2016 চনেরপর এই আঁচনিট নতুন নাম দি প্রধানমন্ত্রী ফসল বীমা যোজনা করা হয়েছে। আর রাজ্যত এই আঁচনি চলি আছে। এই আঁচনি মূল উদ্দেশ্য হল খেতিয়কর খেতি দ্বারা আনপ্রিভেন্টেড প্রাকৃতিক দুর্যোগের রক্ষার কবচ হিসাবে ব্যবহার করা হয়। এই আঁচনি মই কৃষক বন্ধুসকলক সজাগ করে থাকি যে এই আঁচনি লাইফ ইন্স্যুরেন্স করা বা গাড়ি ইন্স্যুরেন্স করা আঁচনির দরে নহয়। আপনি লাইফ ইন্স্যুরেন্স করলে আপনার কিবা এটা হল বা গাড়ি কোথাও খুন্দা লাগিলে, দুর্ঘটনা হল, কিবা এটা হল, আপনি তাত আপনার যেটু বীমা রাশি ক্ষতিপূরণ হিসাবে পায়। কিন্তু ইয়াত এটা কথা হল, এটা গাঁও পঞ্চায়েতক বিমাকৃত এলাকা হিসাবে ধরা হয়। এই এলাকাত যদি যা 5 বছরের যে গড় ইল মানে উৎপাদন হার যদি 10 কুইন্টল প্রতি হেক্টর বলে পেলে যদি ধরে লওয়া যায়, এই বছর যদি এই গড় উৎপাদন যদি 7 কুইন্টল নামি আহে, তেতিয়া হলে তাত যেখানি বিমাকৃত খেতিয়ক আছে সকলে এই 10 বিয়োগ 7 3 কুইন্টলের পয়সাটা পাব। লাগিলে মূল খেতিদরাত মই 15 কুইন্টলে পালো, আর ধর বেলেগ এজনে 5 কুইন্টলও পালে। এটা 5 কুইন্টলজনে 5 কুইন্টলের ব্যবধানের পয়সা ক্ষতিপূরণ হিসাবে নাপায়, 3 কুইন্টলের পাব। আর মই 15 কুইন্টল পাওয়াজনেও মই যদি উৎপাদন ভাল হয়েছিল মানে 3 কুইন্টলের মই বিমাকৃত ধন পাম। সেই কারণে মন করব যাতে আমার মাজত একটা ভুল বুঝাবুঝি নহয় যাতে, যে মূল খেতিদরাত বানপানীয় ধ্বংস করলে বা শিলাবৃষ্টিয়ে ধ্বংস করলে মই ক্ষতিপূরণ পাব লাগিছিলে। কিন্তু যেহেতু এই পঞ্চায়েতত গড় উৎপাদনটা যদি উপর থাকে, তেতিয়া হলে মই তাত ক্ষতিপূরণ নাপাও, পালে ক্ষতিপূরণ সাময়িক হিসাবে সকলে পাব। ধন্যবাদ। এতিয়া কথাটো হল নেওগ ডাঙরিয়া, আপনি যে কথা কলে যে পঞ্চায়েতত থাকা, ধর তাতে পঞ্চায়েতত যেখানি মানুষ জন আছে খেতিয়ক, তেওঁলোকে সকলে ইয়াত পঞ্জীয়ন করব নাকি? তার মানে পঞ্জীয়ন করবলে হলে 2018 চনের সরকারে প্রথম 1 হেক্টর মানে 7.5 বিঘার বাবে খেতিয়কর প্রিমিয়ামের মূল্য 1 টাকা করে ধরে দিছিল, আর বাকিখিনি সরকারে বহন করেছিল। কিন্তু পিছত দেখা গল যে
সেই মতে হওঁতে বছৰি প্ৰায় 12 লাখ মানুহ পঞ্জীকৃত হৈছিলে তাৰ পিছত আমি মন কৰিলোঁ যে তাত কিছুমান খেতিয়ক নহওকৈ মানুহ নাম সোমাই আছে তাৰ পিছত আমি 2022 চনৰ খৰিফৰ পৰা অসম চৰকাৰে খেতিয়কৰ সকলক 100 টকাকৈ প্ৰিমিয়াম দিবলৈ অনুৰোধ কৰিলে প্ৰথম প্ৰতি হেক্টৰত এতিয়া কি হৈছে যেতিয়া নিজৰ পকেটৰ পৰা 100 টকা খেতিয়কজনে দিয়ে দিবলৈ হলে তেওঁ মানে অনবৰত সজাগ হৈ থাকে যে তেওঁ খেতিডৰা যদি কিবা প্ৰাকৃতিক দুৰ্যোগৰ বাবে ক্ষতিগ্ৰস্ত হৈছে তেওঁ যাতে ক্লেইমটো পাব পাৰে যাৰ ফলত আমাৰ দেখিছোঁ যিহেতু আধাৰ নম্বৰ আৰু 100 টকালৈ প্ৰিমিয়ামটো খেতিয়কৰ প্ৰিমিয়াম কৰি দিয়া হ'ল আমাৰ এতিয়া বছৰি যিটো এনৰোলমেণ্ট হ'ব লাগে বীমাকৃত হ'ব লাগে খেতিয়কৰ 12 লাখৰ পৰা নামি পেলাই এতিয়া 5 লাখলৈ আহিছে এইবাৰ এইটো ছিজনৰ পৰা আমি আশা কৰিছোঁ যে আকৌ এইটো সীমা বীমাকৃত খেতিয়কৰ পৰিমাণ আকৌ বাঢ়ি যাব বুলি পেলাই ধন্যবাদ ডাঙৰীয়া আমি ৰহমান ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ ৰহমান ডাঙৰীয়া পাতনিতে যিখিনি কথা নেওগ ডাঙৰীয়াই ক'লে তথাপিও মই আপোনাক সুধিব খুজিছোঁ এই আঁচনিৰ যাতে সকলো উদ্দেশ্য খেতি আমাৰ কৃষক বন্ধুসকলে ল'ব পাৰে বুজি ল'ব পাৰে কাৰণ তেতিয়াহে ইয়াৰ উপকৃত হ'ব পাৰিব এই ক্ষেত্ৰত আপুনি আৰু অলপমান সহজকৈ বহলাই কওকচোন প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা বা যাক আমি PMFBY বুলি কওঁ এই আঁচনিটোৰ মুখ্য উদ্দেশ্য হৈছে খেতিয়কক বিভিন্ন প্ৰাকৃতিক দুৰ্যোগত শস্য যেতিয়া ক্ষতি হ'ব তাৰ ক্ষতিপূৰণ হিচাপে তেওঁলোকক এটা ছাপৰ্ট দিয়া সহায় কৰা সেইটো হৈছে মূল উদ্দেশ্য আমাৰ দেশখনত বা আমাৰ ৰাজ্যখনত বিভিন্ন প্ৰতিকূল বতৰৰ প্ৰতিকূল অৱস্থাত খেতিয়ক সদায় মুখামুখি হৈ আহিছে কেতিয়াবা বানপানীৰ মুখামুখি হৈছে কেতিয়াবা শিলাবৃষ্টিৰ মুখামুখি হৈছে কেতিয়াবা খৰাঙৰ মুখামুখি হৈছে গতিকে এই ক্ষেত্ৰত খেতিয়কসকল যথেষ্ট ক্ষতিৰ সন্মুখীন হয় এই ক্ষতিৰ বিপৰীতে যাতে তেখেতসকলক আমি সহায় কৰিব পাৰোঁ ক্ষতিপূৰণ দিব পাৰোঁ তাৰ কাৰণেহে মুখ্য উদ্দেশ্য হৈছে এই আঁচনিটোৰ এতিয়া কথা হ'ল এই আঁচনিটোৰ যিখিনি ক্ষয় ক্ষতি হ'ব বেছিভাগ আমাৰ খেতিয়কে আমাৰ উপাৰ্জন খেতিয়ক বা ক্ষুদ্ৰ খেতিয়ক তেখেতসকলৰ মাটিৰ পৰিমাণ তেনেই কম গতিকে এই ক্ষেত্ৰত যদি আমি সহায় নকৰোঁ PMFBY আঁচনিৰ পৰা বা অন্যান্য কোনো আঁচনিৰ দ্বাৰা যদি খেতিয়কসকলক যদি আমি সহায় কৰিব নোৱাৰোঁ তেখেতসকল যথেষ্ট আৰ্থিকভাৱে লোকচানৰ মুখামুখি হ'ব আমাৰ ৰাজ্যখনত বা হয় আমাৰ ৰাজ্যখনত অন্যান্য ৰাজ্যত অন্যান্য শস্য আছে আমাৰ ৰাজ্যখনত জাননীকৃত শস্য হিচাপে আমাৰ যিখিনি যিকেইটা আমাৰ প্ৰধান শস্য আছে সেইকেইটা শস্য আমি অন্তৰ্ভুক্ত কৰিছোঁ আমাৰ ৰাজ্যত অসমত যেনে শালি ধান আমাৰ সকলো খেতিয়কেই বৰ্তমান শালি ধানৰ এইটো চলি আছে সময় চলি আছে বীমা কৰিব পাৰে বীমাকৰণৰ কাম চলি আছে শালি ধান তাৰপিছত সৰিয়হ মৰাপাট আলু কুঁহিয়াৰ মাকৈ এইবাৰ আমি মাকৈটো লৈছোঁ মাকৈটো অন্তৰ্ভুক্ত কৰিছোঁ গতিকে এইকেইটা প্ৰধান শস্যৰ ওপৰতে আমাৰ প্ৰধানমন্ত্ৰী শস্য বীমা আঁচনিৰ জৰিয়তে খেতিয়কে বীমা কৰিব পাৰে এতিয়া ধৰক এতিয়া আপুনি যিকেইটা শস্য কথা ক'লে এইখিনি গোটেইখিনি খাৰিফ শস্য খাৰিফ বতৰৰ শস্যৰ কথা ক'লে খাৰিফ আৰু ৰবি সৰিয়হটো ৰবি শস্য হয় সৰিয়হ আলু কুঁহিয়াৰ এইকেইটা ৰবি শস্য আৰু মাকৈটো আমি ৰবিত ধৰিছোঁ মাকৈটো খাৰিফতো আছে ৰবিটো আছে যেনেকৈ খাৰিফ শস্য তোমাৰ শালি ধান আছে মাকৈ আছে মৰাপাট আছে আৰু মাটিমাহ আছে এতিয়া ধৰক এইকেইটা শস্যৰ যিখিনি যিসকল খেতিয়কে খেতি কৰিব তেখেতসকলে যদি প্ৰথমতে নিশ্চয় বীমা কৰিবলৈ পঞ্জীয়ন কৰিব লাগিব হয় আৰু তাৰ কাৰণে কিবা শেষ দিন থাকে নিশ্চয় এতিয়া আমাৰ শালি ধানৰ কাৰণে পঞ্জীয়ন হৈ আছে শালি ধানৰ কাৰণে আমাৰ পঞ্জীয়ন আপোনাৰ 31 জুলাইলৈকে আছে গতিকে এই বতৰত খেতিয়কসকলক আমি আহ্বান জনাইছোঁ তেখেতসকলে যাতে এই আঁচনিটো পঞ্জীয়ন কৰি পেলাই ইয়াৰ লাভালাভ যাতে তেওঁলোকে মই কৈ আছোঁ পঞ্জীয়ন কৰিবৰ কাৰণে হয় কি দৰাচলতে আমি কিমান ধনৰ কাৰণে আমি ইনচিয়'ৰ কৰিম বীমা কৰিম এটা কথা আছে আমি শালি ধানৰ কাৰণে কিমান কৰিম বীমা কৰিলে আমি কিমান তাৰ লাভ পাম কিমান টকা আমি তাৰ বিনিময়ত লাভ পাম নাইবা সৰিয়হৰ কাৰণে কৰিলে কিমান পাম আলুৰ কাৰণে কৰিলে কিমান পাম এটা আমাৰ স্কেল অফ ফাইনেন্স যিটো আমাৰ ষ্টেট টেকনিকেল কমিটি আছে তেওঁলোকে প্ৰত্যেকটা শস্যৰ কাৰণে একোটা মানে
স্কেল অফ ফাইনেন্স তৈয়ার করে গতিকে স্কেল অফ ফাইনেন্সটোই আমি সাম ইনসিউড বলে কম যেটু আমি তারমানে যেটু জানানকিত শস্য বলে কলে ধর খালি ধানর হয় যেটু খেতি করতে যেখানে খরচ হয় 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 নহয় জানো সেইখিনি আমি সাম ইনসিউড বলে কম এই হিসাবটো উলাই থোৱা আছে হয় উলাই থোৱা আছে আৰু খটি হলে সেই হিসাবৰ ভিত্তিতে ক্ষতিপূরণ পাব সহজভাবে কলে হয় এতিয়া এনে উদাহরণস্বরূপে আমি খালি ধানৰ ক্ষেত্ৰত আমি ধৰিব পাৰো খালি ধানৰ ক্ষেত্ৰত আমাৰ বীমাকৃত ধনৰ পৰিমাণ হৈছে 68,000 টকা 68,000 টকাৰ এইটো কেতিয়া বিঘাত হেক্টৰত 7.5 বিঘাত 68,000 টকা আমি বীমাকৃত ধন নিৰ্ণয় নিৰ্ধাৰণ কৰা হৈছে 68,000 টকাৰ ভিতৰত খেতিয়কৰ ফালৰ পৰা যিটো অংশ বীমা কাৰণে দিব লাগে সেইটো হৈছে 2% 2% খারিফর কারণে 2% খেতিয়কে দিব লাগে আর রবি খেতির কারণে 1.5% দিব লাগে 1.5% দিব লাগে কিন্তু আমার অসমৰ ক্ষেত্ৰত অসম সরকারে 2% হলে বা 2% হলে কমেও আমার 1,300 টকা খেতিয়কৰ ফালৰ পৰা অংশটো দিব ভৰিব লাগে কিন্তু 1,300 টকাৰ সলনি মাত্র 100 টকা দিলে তেওঁলোকে বীমা কৰিব পাৰিব 1 হেক্টৰ গতিকে অসম সরকারে এইটো এটা বিশেষ সুবিধা আগবঢ়াইছে য'ত উদাহৰণস্বৰূপে আপুনি ক'লে ৰহমান ডাঙৰীয়া যে যদি ধানৰ ক্ষেত্ৰত প্ৰিমিয়াম 2% প্ৰিমিয়াম প্ৰায় 1,300 টকা হ'ল প্ৰতি হেক্টৰত এতিয়া খেতিয়কজনে 1,300 টকা দিব নালাগে 100 টকা দি পেলাই পঞ্জীয়ন কৰিব লাগিব পঞ্জীয়নৰ কাৰণে অফিচ পঞ্জীয়নৰ কাৰণে আপুনি প্ৰশ্নটো সুধিছিলে পঞ্জীয়নৰ কাৰণে আচলতে আমাৰ ৰাজ্যখনত এই ফচল বীমা যোজনাত ফচল বীমা যোজনাত প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাত যিকেইটা অংশীদাৰ সংস্থা আছে সেইকেইটা হৈছে ভাৰত চৰকাৰ কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰ বীমা কোম্পানীসমূহ চি এছ চি কমন ছাৰ্ভিচ চেণ্টাৰ বেংক আৰু ইণ্টাৰমিডিয়েটি এতিয়া আমাৰ ৰাজ্যত যিকেইটা বীমা কোম্পানী আমাৰ কাম কৰি আছে সেইকেইটা হৈছে এগ্ৰিকালচাৰ ইঞ্চুৰেঞ্চ কোম্পানী এছ বি আই জেনেৰেল ফিউচাৰ জেনেৰেলি ৰিলায়েন্স আৰু এইচ ডি এফ চি আৰ্গো গতিকে এইকেইটা কোম্পানীয়ে আমাৰ ৰাজ্যখনত কাম কৰি আছে ৰাজ্যখনত গোটেই জিলাবিলাক সামৰি পেলাই আমি 8টা ক্লাষ্টাৰ আমাৰ ভাগ কৰা হৈছে এই 8টা ক্লাষ্টাৰত তেওঁলোকে নিজৰ নিজৰ ডিষ্ট্ৰিক্ট জিলা অনুযায়ী তেওঁলোকে কাম কৰি আছে এতিয়া পঞ্জীয়ন কেনেকৈ কৰিব পঞ্জীয়ন কৰিবৰ কাৰণে খেতিয়কসকলে চি এছ চি চেণ্টাৰ যিখিনি আছে আমাৰ কমন ছাৰ্ভিচ চেণ্টাৰ প্ৰত্যেক গাঁৱে গাঁৱে আছে কমন ছাৰ্ভিচ চেণ্টাৰৰ ওচৰলৈকে যাব পাৰিব নাইবা জিলা আমাৰ কৃষি বিষয়াৰ কাৰ্যালয়লৈকে যাব পাৰিব যিখিনি আমাৰ ঋণী কৃষক আছে কে চি চি হোল্ডাৰ আছে তেওঁলোকেও আমাৰ বেংকলৈকে গ'লে যিটো বেংকৰ পৰা তেওঁ ঋণ লৈছিলে সেই বেংকলৈকে তেওঁলোক পঞ্জীয়ন কৰিব পাৰিব আৰু যিখিনি আমাৰ বীমা কোম্পানীৰ ইণ্টাৰমিডিয়েট আছে ইণ্টাৰমিডিয়েট বা তেওঁলোকৰ এই সহযোগী অনুষ্ঠান আছে তেওঁলোকৰ লগত যোগাযোগ কৰিলেও তেওঁলোকে বীমা কৰিব পাৰিব এইখিনি যিখিনি অনুষ্ঠানৰ কথা ক'লে এইখিনি অনুষ্ঠানত ওচৰত বাৰু কৃষকসকল যাব পাৰিব কিন্তু আজিকালি ডিজিটেল এটা যুগ আহিছে এতিয়া এনেকুৱা কিবা সুবিধা নাই নেকি যে আমি যেনেকৈ আমাৰ ব্যক্তিগত যিবিলাক জীৱন বীমা কৰোঁ বা বিভিন্ন ধৰণৰ বীমা কৰোঁ আজিকালি মোবাইলতে কৰিব পাৰি আছে আছে তেনেকুৱা সুবিধা আমাৰ শস্য বীমাটো আছে নেকি হয় ইয়াত আপোনাৰ মানে প্ৰধানমন্ত্ৰী শস্য ফচল বীমা যোজনাত আপোনালোকৰ এটা মোবাইলত কৰিব পৰা এটা এপ এটা আছে তাত আপোনালোকে ছেল্ফ ৰেজিষ্ট্ৰেশ্যন তাৰমানে নিজে তাত ৰেজিষ্টাৰ কৰিব পাৰে তেতিয়া ৰেজিষ্টাৰ য'তে নকৰক তাৰ যিকেইটা দৰকাৰী বস্তু আছে ডকুমেণ্ট আছে এটা হ'ল আপোনাৰ আধাৰ কাৰ্ডখন আপুনি নিব লাগিব লগত আপোনাৰ মাটি যদি জবাবন্দী আছে সেইখন ল'ব লাগিব আপোনাৰ বেংকৰ পাছবুকখন ল'ব লাগিব তাৰমানে এইকেইটা বস্তু যদি আপুনি মাটিৰ মালিক হয় যদি মাটিৰ মালিক নহ'লে আপুনি আধাৰ নিব লাগিব বেংকৰ পাছবুক নিব লাগিব আৰু আপুনি যদি কাৰোবাৰ মাটি যদি আধিও কৰিছে আধি কৰিবলৈ হ'লে গাঁওবুঢ়াৰ পৰা এখন প্ৰমাণপত্ৰ ল'ব লাগিব আৰু আপুনি ছেল্ফ ডিক্লেৰেশ্যন এখন এখন নিজে চহী কৰি দিব লাগিব যে মই আমুক মাটিডৰাত খেতি কৰি আছোঁ আৰু সেইখনত আপোনাৰ গাঁওবুঢ়াই তাত চহী কৰি দিব যে এইটো প্ৰমাণীকৃত কৰি দিব কৰি পেলাই সেইখিনি সেইখিনি তথ্যখিনি যদি
এপতে হোক বা যেটা অনুষ্ঠানের কথা রহমান ডাঙরে কলে সেই অনুষ্ঠান যদি যোগাযোগ করে বা সমূহীয়া কেন্দ্রত গোল বা আমার জেলা কৃষি বিভাগের কার্যালয়ের ওসর গোল বা যেটা বীমা কোম্পানি আছে এই গোটে কেটা কোম্পানি গলে এই বিনামূল্যায় নাম পঞ্জীয়ন করব পাব নাকি বিনামূল্যায় মানে তো এশ টাকা তো দিব লাগবে তার বাইরে বিনামূল্যায় করে দিব কারণ সি এস সিত রেজিস্ট্রেশন করলে গভর্নমেন্ট অফ ইন্ডিয়ার থ্রুয়ে দি পেলায় 43 মানে 43 টাকা যেহেতু সি এস সি থাকে সি এস সিয়ে পায় সেখানে তার খেতিয়কে পয়সাও দিব দরকার নাইকিয়া অলপমান কথা যোগ দিছো বাৰু আৰু এটা কথা মই কৈ আহোঁ যে এতিয়া বহুত জিলাত ইঞ্চুৰেঞ্চ কোম্পানীসমূহে যিবোৰ কৃষি সখী বেংক সখী আছে তেওঁলোককো তেওঁলোকৰ মানুহ হিচাপে ব্যৱহাৰ কৰিছে আৰু তেখেতসকলকো তেনেকৈ এটা পইচা মানে পাৰিচুদি হিচাপে দিয়া যায় তাৰ খেতিয়কৰ এক পইচা দিবলগীয়া এক্সট্ৰাকৈ দিবলগীয়া নহয় কথা নাইকিয়া মই কব খুজিছিলো এখেতসকলৰ যিখিনি পঞ্জীয়নৰ কথাটো কৈছে পঞ্জীয়নটো পূৰা মাত্ৰ এইটো বিনামূলীয়া পঞ্জীয়নৰ কাৰণে কোনো খেতিয়কে কৃষকে পইচা দিব নালাগে বিনামূলীয়া পঞ্জীয়ন কিন্তু এইখিনিতে কথা এটা আছে কি আপুনি যিটো ক'লে ইলেক্ট্ৰনিক কিবা তেনেকুৱা আছে নেকি ডিজিটেল কিবা উপায় আছে নেকি ক্ৰপ ইঞ্চুৰেঞ্চ এপ এটা আছে ক্ৰপ ইঞ্চুৰেঞ্চ এপৰ জৰিয়তে খেতিয়কসকলে তেওঁলোক ৰেজিষ্ট্ৰেশ্যনৰ পলিচি একনলেজমেণ্ট ৰিচিপ পাব পাৰে মোবাইলত গ'লে তেওঁ ক্ৰপ ইঞ্চুৰেঞ্চ এপটো তেওঁ ডাউনলোড দি পেলাই ইনষ্টল কৰিব পাৰে নামটোৱে ক্ৰপ ইঞ্চুৰেঞ্চ নেকি ক্ৰপ ইঞ্চুৰেঞ্চ এপ এইটো গুগল প্লে ষ্ট'ৰ বা গুগল প্লে ষ্ট'ৰত গৈ পেলাই তেওঁ এইটো ইনষ্টল কৰিব পাৰিব হয় তাৰোপৰি এইখিনিতে মই এটা কথা সকলোকে মানে জ্ঞাতাৰ্থে মই ক'ব বিচাৰোঁ যে পঞ্জীয়নৰ সময়ত যিসকল চি এছ চি চেণ্টাৰৰ পঞ্জীয়ন হৈ আছে তাত খেতিয়কসকলে কৃষকসকলে কি কি ডকুমেণ্টছ কি কি তথ্য আনিব লাগিব এখন যাতে ডিছপ্লে চাৰ্ট এখন বাহিৰত মানে সকলোৱে দেখাকৈ যাতে ক্লিয়াৰলি মানে দিয়াৰ ব্যৱস্থা কৰে কি কি লাগিব যেনে আধাৰ কাৰ্ড লাগিব পাছবুক লাগিব পাছবুকৰ প্ৰথম পেজটো আৰু লাষ্ট পেজটো লাগিব তাৰপিছত মোবাইল নম্বৰ লাগিব মাটিৰ তথ্য লাগিব এইখিনি কথা যদি শুদ্ধকৈ যদি খেতিয়কজনে যদি এইটো নিদিয়ে বা চি এছ চি চেণ্টাৰত যদি এইখিনি শুদ্ধকৈ যদি পৰ্টেলত এণ্ট্ৰি নকৰে তেতিয়াহ'লে খেতিয়কজনৰ যিখন পঞ্জীয়নটো অগ্ৰাহ্য হৈ যাব পাৰে ৰিজেক্ট হৈ যাব পাৰে খেতিয়কসকলে যদি ভাবে বা চি এছ চি চেণ্টাৰত যদি ভাবে মই যে এইখিনি বস্তু পালোঁ তেওঁ যদি ক্লিয়াৰ নহয় স্পষ্ট যদি নহয় তেতিয়াহ'লে তেওঁৰ পঞ্জীয়নটো নাকচ হৈ যাব পাৰে আৰু বহুত ক্ষেত্ৰত আমি দেখিছোঁ যে পিছত যেতিয়া আমাৰ ক্লেইম এৰাইজ হয় যেতিয়া খেতিয়কজনে পইচা পাব লগা মানে যোগ্যতা তেওঁ যদি অৰ্জন কৰে পইচাটো যিহেতু আমাৰ ডি বি টি ছিষ্টেমৰ জৰিয়তে তেওঁৰ খেতিয়কসকলৰ একাউণ্টলৈকে ট্ৰেঞ্চফাৰ হয় গতিকে সেই সময়ত যেতিয়া শুদ্ধ বেংক একাউণ্ট যেতিয়া আমি নাপাওঁ বা কোম্পানীৰ ফালৰ পৰা যেতিয়া নাপায় তেতিয়াহ'লে পইচাটো ট্ৰেঞ্চফাৰ কৰাৰ ক্ষেত্ৰত অসুবিধা হৈ যায় বা ৰৈ থাকে খেতিয়কজনে নাপায় এতিয়া এইখিনি আলোচনাৰ পৰা আমি যিটো গম পালোঁ যে কৃষকসকলে প্ৰথম নিজৰে কৰিবলগীয়া কামটোৱে হৈছে বিনামূলীয়াভাৱে তেওঁ যিখিনি জাননিকৃত শস্য আছে সেই শস্যখিনি বীমা কৰিবলৈ আগবাঢ়ি আহিব লাগিব আৰু তাৰ কাৰণে বিশেষ তথ্য নালাগে আপোনালোকৰ পৰা মই বুজি পাইছোঁ যে আধাৰ কাৰ্ডখন লাগিবই আধাৰ নম্বৰ লাগিবই মাটিৰ নথি পত্ৰ লাগিব বা মাটি যদি নিজৰ নামত নাই তেনেহ'লে আধি লৈ থাকে তেনেহ'লে তাৰ এখন প্ৰমাণ পত্ৰ গাঁওবুঢ়াৰ পৰা আৰু এটা কথা ক'লে আপোনালোকে মাটিৰ কথাটো ক'লে আধাৰৰ কথা ক'লে আৰু কি কথা আছিলে পাছবুক মানে আপোনাৰ একাউণ্টটো একাউণ্টত কিয় লাগিব কাৰণ সেই একাউণ্টতেই ক্ষতিপূৰণ যদি ব্যৱস্থা হয় ক্ষতিপূৰণ পাবৰ যোগ্য হয় তেতিয়াহ'লে আপোনাৰ একাউণ্টতহে পইচাটো আহিব গতিকে এইকেইটা কাম কৰাৰ পিছত এতিয়া স্বাভাৱিকতে প্ৰশ্ন আহে যে মই মোৰ খেতিডৰা বীমা কৰিলোঁ এতিয়া হঠাৎ আহিল বিভিন্ন ধৰণৰ বেমাৰ আজাৰৰ এটেক হ'ব পাৰে আক্ৰমণ হ'ব পাৰে বা আপোনালোকে কোৱাৰ নিচিনা বৰষুণ শিলাবৃষ্টি বা খৰাঙৰ দ্বাৰা ক্ষতিগ্ৰস্ত হ'ব পাৰে তেনেকুৱা সময়ত খেতিয়কজনে কাৰোবাক মানে জনাব লাগিব নেকি হয় যেতিয়া তেওঁ প্ৰাকৃতিক দুৰ্যোগ যেনে খৰাং হ'ল বা বানপানী হ'ল বা শিলাবৃষ্টি হ'ল এই ক্ষেত্ৰত খেতিয়কজনে
কোম্পানি যিজন যিটো তেখেতসকলৰ এৰিয়াত বা তেখেতসকলৰ জিলাত যিটো আমাৰ ইনচুৰেঞ্চ কোম্পানীয়ে কাম কৰি আছে তেওঁলোকৰ এটা টোল ফ্ৰী নাম্বাৰ আছে সেই টোল ফ্ৰী নাম্বাৰত তেওঁলোকে ফোন কৰিব লাগিব বিনামূলীয়া নম্বৰ বিনামূলীয়া টোল ফ্ৰী নাম্বাৰ আৰু এই কোম্পানীটোৰ বিষয়ে যদি আপুনি অৱগত নহয় আপোনাৰ অঞ্চলত আপোনালোকে কৈছে আঠটা কোম্পানী হয়তো আছে নহয় পাঁচটা কোম্পানী আছে আৰু আপোনালোকৰ ওচৰৰ যিটো কোম্পানী যিটোৰ কাৰণে যিটো কোম্পানী আপোনাৰ অঞ্চলত কাম কৰি আছে সেই কোম্পানীটোৰ বিষয়ে জানিবলৈ আপোনালোকে কৃষি বিভাগৰ ওচৰত গলে গম পাব নহয় জিলা কৃষি বিষয়ৰ কাৰ্যালয়ত গলে তেওঁলোকে গম পাব গতিকে তেওঁলোকৰ টল ফ্ৰী নম্বৰত হয়তো আমি ফোন কৰি ক'ব লাগিব যে মোৰ খেতিডৰা নষ্ট হ'ল বানপানী আহিছে তেওঁলোকে তেতিয়া সেইটো কাম প্ৰত্যেক কোম্পানীৰে তেওঁলোকৰ জিলা পৰ্যায়ৰ কিছুমান কৰ্মচাৰী আছে তেখেতসকলৰ নাম্বাৰ আৰু তেখেতসকলৰ নাম আমাৰ জিলা কৃষি বিষয়ৰ কাৰ্যালয়ত গলে তেওঁলোকে পাই যাব যেনেকৈ আমি ধৰক মেডিক্লেইম কৰে স্বাস্থ্যৰ কাৰণে স্বাস্থ্য বীমা কৰোঁ আমি তেতিয়া আমি যেতিয়া বেমাৰ হয় স্বাস্থ্য বীমা কৰা মানুহজনে যে মই অমুক হস্পিটেলত ভৰ্তি হৈছো বুলি জনাব লাগিব ঠিক তেনেকৈ আমাৰ খেতিৰ দ্বাৰা যদি বীমা কৰিম তেতিয়াহ'লে আমাৰ দায়িত্বটো থাকিব লাগিব যে আমি সেই কোম্পানীক জনাব লাগিব যে মোৰ খেতিৰ দ্বাৰা বানপানী হৈছে বা শিলাবৃষ্টি হৈছে বা খৰাঙৰ কাৰণে সমস্যা হৈছে নহয় জানো হয় বিশেষকৈ হাজৰিকা ডাঙৰীয়া আমাৰ খেতিয়ক বন্ধুসকলক এইটো সজাগ কৰি দিব লাগে যিটো শিলাবৃষ্টিৰ কথা কৈ আছো সেইটো হ'ল ইংৰাজীত লোকেলাইজ কেলামিটিজ বুলি কয় অসমীয়া এইটো ক্ষেত্ৰভিত্তিক হ'ব তাৰমানে গোটেই পঞ্চায়তটোত শিলাবৃষ্টিয়ে সমানে ক্ষতি নকৰিব পাৰে কোনোবা এটা গাঁৱৰ এটা চুবাকো কৰিব পাৰে হ'লে তেতিয়া তেখেতে টোল ফ্ৰী নাম্বাৰত ফোন কৰিব লাগিব আৰু 72 ঘণ্টাৰ ভিতৰত টোল ফ্ৰী নাম্বাৰত ফোন কৰাৰ পিছত তাত আপোনাৰ ছাৰ্ভেয়াৰ আহিব ছাৰ্ভেয়াৰ আহি পেলাই ইয়াত এখন কমিটি আছে জিলাভিত্তিক জিলাভিত্তিক কমিটি আছে জিলাভিত্তিৰ পৰা তললৈ আহিলে এটা ৰেভিনিউ চাৰ্কুল তাৰমানে ৰেভিনিউ চাৰ্কুলত এখন কমিটি আছে য'ত ৰেভিনিউ চাৰ্কুলৰ চাৰ্কুল অফিচাৰ আমাৰ ADO ইঞ্চুৰেঞ্চ কোম্পানী আপোনাৰ ডাইৰেক্টৰ ইকনমিক্স এণ্ড চেঞ্চাছ পৰিসংখ্যাৰ মানুহ থাকিব আৰু দুজন খেতিয়ক থাকে তেওঁলোকে তাতে সমীক্ষা কৰি পেলাই কিমানমান ক্ষতি হৈছে তাতে চাই পেলাই তাৰপিছত এইটো জিলা কৃষি বিষয়াৰ তাৰ পৰা এইটো পৰ্টেলত আপলোড কৰি দিব আপলোড কৰি দিলে তেতিয়া তাৰ ৰেকৰ্ডটো থাকি যাব তাৰপিছত পিছত ক্ষতিপূৰণ গণনা কৰি পেলাই ক্ষতিপূৰণ হয়তো পাব ক্ষতিপূৰণ পাব তাৰমানে তেতিয়া যদি চাই পেলাই যদি কয় বোলে এইটো 50% নষ্ট হৈছে তেতিয়া নষ্ট হ'লে তেতিয়া 50% পইচাটো পাই যাব শেষত যেতিয়া যিটো ক্ৰপ কাটিং বা তাৰ উৎপাদনটো যেতিয়া গড় উৎপাদনটো ল'ব গড় উৎপাদনত যদি এই 50% যদি কমো তাত ক্ষতি হৈছে তেতিয়াহ'লে খেতিয়কজনে 50% পইচাটো এক্সট্ৰাখিনি মানে যিখিনি বেছিকৈ পালে সেইখিনি উভতাই দিব নালাগে সেইটো এটা সুবিধা আছে এতিয়া এটা কথা মোৰ মনত ভাব আহিছে ধৰক খেতিয়কজনে খেতিৰ দ্বাৰা কৰিবলৈ যোৱাৰ আগতেই এই পঞ্জীয়ন কৰিব লাগিব কৰে হয় ধৰক বীজ কিনিলো পথাৰ প্ৰস্তুতি হৈ গ'ল কিন্তু এনেকুৱা এটা পৰিস্থিতি আহিলে বানপানী আহিলে খেতি কৰিব নোৱাৰিলে বীজ মানে আমি ছটিয়াল বব পৰা নাই তাতো এটা সুবিধা আছে ইয়াত খেতিয়কসকলৰ জ্ঞানতে মই কৈ ৰাখো যে ইয়াত যেতিয়া আপুনি বীমাকৃত শস্য বীমাকৰণ কৰিব তাত এটা হ'ল প্ৰিভেণ্টেড ছোয়িং মানে ধৰক মই ধৰি লৈছো খালী খেতিৰ কথা কৈছো খালী খেতি আমাৰ লাষ্ট কাট অফ ডেট বুলি কয় ইঞ্চুৰেঞ্চ কৰিব পাৰিব আপোনাৰ সেইটো কৰিব 31 জুলাইলৈকে পাৰিব 31 জুলাইৰ মই সহজভাৱে কৈছো বন্যায়ক ডাঙৰীয়া তাৰমানে যদি কিবা কাৰণত প্ৰাকৃতিক দুৰ্যোগে আহুকাল কৰে ৰুব আমি ছটিয়াব নোৱাৰিলো সিঁচিব নোৱাৰিলো তেতিয়াহ'লে বীমাৰ সুবিধা এটা আছে এইটো প্ৰিভেণ্টেড ছোয়িং বুলি কয় শেষত মই অলপ ক'ব বিচাৰিছো তেনেকুৱাকে নেওগ ডাঙৰীয়া যেনেকে কৈছে খেতিৰ দ্বাৰা কৰিব নোৱাৰিলেও তাৰ বাবেও এটা ব্যৱস্থা আছে খেতি কৰাৰ পিছত এই বানপানী যদি তেওঁ ডুবাই পেলাই নষ্ট কৰে তাৰ ব্যৱস্থাও আছে ফচল হয় কাটি থলে হয় কিন্তু ফচল চপোৱাৰ পিছতো ব্যৱস্থা আছে যদি শিলাবৃষ্টি বা তেনেকুৱা যদি অসমত যদি বৰষুণ আহে নষ্ট কৰে তাৰ ব্যৱস্থা আছে এইখিনিতে মই থুলমূলকৈ এটা কথা কৈছো যে যিহেতু আমাৰ ৰাজ্যখনত এতিয়ালৈকে উদ্যান শস্য আমি বীমা কৰা নাই বীমা কৰিব পৰা ব্যৱস্থা কৰা নাই গতিকে অহা বছৰৰ পৰা আমাৰ চৰকাৰে এটা আলোচনা কৰি এটা সিদ্ধান্ত লৈছে অহা বছৰৰ পৰা আমি উদ্যান শস্য আমি বীমাকৃত কৰিব পাৰিম গতিকে তাৰ বাবে আৰু এটা কথা এইখিনিতে কৈছো যে
ফসল বীমা যোজনার যেটু আপনার ক্লেম পোয়ার কারণে যেটু এটা উপায় এই উপায়টো সকলোর এটা আখোৱা আছে সকলোই মানে আপত্তি করে যে মই খেতি নষ্ট হয়েছে মই কিয় নাপালো আর কারবার হয়তো এনেকুৱা আপত্তি করব পারে যে মোর খেতি ভাল হয়েছে তেও পাইছে গতি এই ক্ষেত্রে আমার সরকারের ফল ভারত সরকারের ফলপরা যেটু টেকনোলজি প্রযুক্তি ভিত্তিক এটা উৎপাদন নির্ণয়ের একটা ব্যবস্থা উল্লাইছে যার ফল এই ব্যবস্থা এই আখোৱাটো দূর হব গতি এইটা ভাল খবর গতি এই বিষয়ে আমি যিখিনি কথা সাময়িকভাবে আমি জানাব পারিলো আর আপনাদের জানালে তার কারণে আপনার দুয়োকে মই ধন্যবাদ জানাইছো আর এই অনুষ্ঠানের পর মই বিদায় মাগিছো নমস্কার নমস্কার।